গুণোৎসৱক লৈ বহুদা বিভক্ত শিক্ষক সমাজ। প্ৰাথমিক শিক্ষক সন্মিলনীৰ বিপৰীত মেৰুত প্ৰাথমিক শিক্ষক সন্থা। ৰাজনীতি নকৰিবলৈ সন্মিলনী সকিয়নি শিক্ষক সন্থাৰ। ৰাজ্য চৰকাৰে নতুন বৰ্ষৰ আৰম্ভণিতেই অনুষ্ঠিত কৰিবলৈ লৈছে গুণোৎসৱ। কিন্তু ৰাজ্য চৰকাৰে অনুষ্ঠিত কৰা গুণোৎসৱক লৈ মুকলি বিশুদ্ধাৰ প্ৰাথমিক শিক্ষক সন্মিলনীৰ। গুণোৎসৱত অংশ নোলোৱাৰ লগতে গুণোৎসৱৰ সময়ত বিদ্যালয়ত তলা ওলোমোৱাৰ হুংকাৰ দিছিল শিক্ষক সন্মিলনীয়ে। এটা শিক্ষাবৰ্ষত দুটা গুণোৎসৱৰ আচলতে কথাটো কেনেকুৱা, আচলতে ইয়াৰ পৰিকল্পনাটো কি, এই গোটেই কথাখিনি না ৰাইজক ভালকৈ বুজোৱা হৈছে, না শিক্ষক শিক্ষয়িত্ৰীসকলক বুজোৱা হৈছে, না অভিভাৱকসকলক বুজোৱা হৈছে। এটা এই গোটেই শিক্ষাবৰ্ষটোত আমি আগতেই অভিযোগ কৰিছোঁ যে এই গোটেই শিক্ষাবৰ্ষটোত পাঠ্যক্ৰমৰ পাঠদান সম্পূৰ্ণৰূপে হ'ব পৰা নাই। কথাটো আকৌ ৰিপিট কৰিছোঁ, বহুতে ভুলকৈ বুজিছে। পাঠদান মানে পাঠদান কথাটো কোৱা নাই, আমি পাঠ্যক্ৰমৰ পাঠদানৰ কথাটো কৈছোঁ। পাঠ্যক্ৰমৰ পাঠদান হোৱা নাই। তো পাঠ্যক্ৰমৰ যদি পাঠদান হোৱা নাই, তেনেহ'লে আমাৰ যিমান হ'ব লাগিছিল সিমানখিনি যদি আমি কৰিব পৰা নাই, তাহলে এই শিশুসকলৰ আমি কোনটো পৰ্যায়ৰ আমি মূল্যায়ন কৰিম? প্ৰাথমিক শিক্ষক সন্মিলনীৰ এনে স্থিতিক উভতি ধৰিছে প্ৰাথমিক শিক্ষক সন্থাই। সন্থাৰ অভিযোগ, শিক্ষক সন্মিলনীয়ে ৰাজনীতি কৰিছে। শিক্ষক শিক্ষাৰ্থীক পণবন্দী নকৰিবলৈ সকিয়নি সন্থাৰ। তেওঁলোকে ৰাজনীতিকৰণ কৰিব বিচাৰিছে, চৰকাৰৰ বিপৰীতে তেওঁলোকে ৰাজনীতিকৰণ কৰিব বিচাৰিছে। আমি কিন্তু চৰকাৰৰ লগত আলোচনাৰ মাধ্যমেৰে আমি সমস্যা সমাধান হোৱাটো বিচাৰোঁ। সমস্যা আছে, সেই সমস্যাবিলাক বৰ্তমানলৈকে আমি অসম চৰকাৰৰ লগত, মুখ্যমন্ত্ৰী মহোদয়ৰ লগত, আমাৰ শিক্ষামন্ত্ৰী মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ লগত, শিক্ষা বিষয়াসকলৰ লগত আমি সুন্দৰভাৱে আলোচনাত মিলিত হৈছোঁ আৰু আলোচনাৰ তেওঁলোকে এটা সুন্দৰ পৰিৱেশ গঢ়ি তুলিছে। গতিকে আমি এনে অৱস্থাত আন্দোলনৰ দৰে কোনো কাৰ্যসূচী আমি কোনো শিক্ষকে নল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। গুণোৎসৱ পূৰ্বতে যেনেদৰে হৈছিল তেনেদৰেই হ'বলৈ দিয়ক। গুণোৎসৱ বৰ্জনৰ কথা কৈ শিক্ষাৰ্থী শিক্ষকক বন্দী কৰি নাৰাখিব, সকলোৱে ভাগ লওক গুণোৎসৱত। এই বছৰ গুণোৎসৱ আগত কোনো কোনো সংগঠনে তলাবন্ধহীন কাৰ্যসূচী ঘোষণা কৰিছে, আমি তাৰ কাৰণে তীব্ৰ বিৰোধিতা কৰিছোঁ যে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ সকলোৰে কল্যাণৰ হকে আমি চিন্তা কৰি আমি এই আন্দোলনৰ কাৰ্যসূচী সকলো শিক্ষক গুৰুসকলক, মনীষীসকলক আহ্বান জনাইছোঁ যাতে কোনো কাৰণতে বিদ্যালয় বন্ধ নাৰাখি আমাৰ বিদ্যালয় ধুনীয়াকৈ সুন্দৰভাৱে পৰিচালনা কৰিবৰ কাৰণে আমি সদৌ অসম প্ৰাথমিক শিক্ষক সন্থাৰ তৰফৰ পৰা আহ্বান জনাইছোঁ। গুণোৎসৱক লৈ শিক্ষক সমাজৰ মাজত হোৱা এই বিভাজনে কি সূচাইছে? ক'ৰবাত কিবা কেৰুণ লাগিছে নেকি? ব্যুৰো ৰিপৰ্ট, ND24। ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বিয়লি 3 বজাৰ পৰা নন ষ্টপ। কালেক্ট ইয়ৰ পাছেছ নাও।